মহিলাসকলৰ বাবে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বিপদজনক দেশখন হৈছে আমাৰ দেশ ভাৰতবৰ্ষ। হয় আপোনালোকে ঠিকেই শুনিছে, আৰু এইটো মোৰ কোনো কথা নহয়। এইটো হৈছে থামছন ৰাইডাৰ্ছ ফাউণ্ডেশ্যন নামৰ এটা অৰ্গেনাইজেশ্যনৰ ছাৰ্ভে, আৰু এই ছাৰ্ভে লৈ সমগ্ৰ পৃথিৱীৰ সংবাদ মাধ্যমৰ মাজত তোলপাৰৰ সৃষ্টি হৈছে। এতিয়া কথা হ'ল এই ছাৰ্ভে কৰিলেনো কোনে? এই ছাৰ্ভে লণ্ডনৰ এটা অৰ্গেনাইজেশ্যন, নাম হৈছে থামছন ৰাইডাৰ্ছ ফাউণ্ডেশ্যন, য'ত 550 জন গ্ল'বেল এক্সপাৰ্ট আছিল, আৰু তাৰে আমাৰ ভাৰতবৰ্ষৰ 43 জন এক্সপাৰ্ট আছিল। আৰু এই এক্সপাৰ্ট কেইজনৰ কামেই হৈছে যে মহিলা শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া বা মহিলাৰ বিষয়ে তেওঁলোকে চিন্তাধাৰা কৰা। আৰু তেওঁলোকে দিয়া ৰিপৰ্ট অনুযায়ী পৃথিৱীৰ ভিতৰত মহিলাসকলৰ বাবে ভাৰতবৰ্ষ হৈছে আটাইতকৈ বেছি বিপদজনক। ইয়াৰ পিছত ইৰাক, ইৰাণ, ছিৰিয়া, ছৌদি আৰবিয়া, ষষ্ঠ স্থানত আছে পাকিস্তান আৰু দশম স্থানত আছে আমেৰিকা। 2014 চনত মহিলাৰ সুৰক্ষাৰ ক্ষেত্ৰত ভাৰতৰ স্থান আছিল চতুৰ্থ, কিন্তু 2018 অহাৰ লগে লগে ভাৰতৰ স্থান হৈছে প্ৰথম। মানে আমি কিমান ডেভেলপ হৈছো, আমি কিমান বেছি বলৎকাৰী হৈছো যে আমি এতিয়া 1 নম্বৰ স্থানত আহি পাইছো। এই ছাৰ্ভে অহাৰ লগে লগে আমি ভাৰতীয় মানুহ গোটেই পৃথিৱীৰ সন্মুখত লজ্জানত হৈছো, কাৰণ ভাৰতবৰ্ষ এখন বিকাশশীল দেশ বুলি আমি কওঁ, এখন ছুপাৰ পাৱাৰ দেশ বুলি আমি কওঁ, কিন্তু য'ত আমাৰ মহিলাসকল অকণো সুৰক্ষিত নহয়, আটাইতকৈ বেছি বিপদত আছে আমাৰ ভাৰতীয় মহিলাসকল। এতিয়া কথা হ'ল এই ছাৰ্ভেৰ সত্যতা কিমান? আমি এই ছাৰ্ভেৰ কথা বাদেই দিলোঁ, যদি আমি আমাৰ ভাৰতবৰ্ষৰ টিভি, নিউজ পেপাৰ, বাতৰি কাকত আদি চাওঁ, তেতিয়াহ'লে দৈনিক কিমান মাইকী মানুহক বলৎকাৰ কৰা হৈছে, কিমানক ধৰ্ষণ কৰা হৈছে, কিমানক শাৰীৰিকভাৱে হাৰাশাস্তি কৰা হৈছে বা কিমানক হত্যা কৰা হৈছে, এইটো আমাৰ ভাৰতবৰ্ষৰ বাবে কোনো নতুন কথা নহয়, আৰু দিনক দিনে এইটো বৃদ্ধি পাই গৈ আছে। আমি আমাৰ দেশ ভাৰতবৰ্ষৰ কথা বাদেই দিলোঁ, যদি আমি আমাৰ ৰাজ্য অসমৰ কথা পাতোঁ, তেতিয়াহ'লে অসমত দৈনিক কিমান মাইকী মানুহ ধৰ্ষিতা হৈ আছে, কিমানক হাৰাশাস্তি কৰা হৈছে। এটা ৰিপৰ্ট অনুযায়ী ভাৰতত প্ৰত্যেক 10 মিনিটত এজন মাইকী মানুহক ধৰ্ষণ কৰা হয়। ইয়াৰ বাবে আমি অকল এটা চৰকাৰক দায়ী কৰিলে নহ'ব, আগে পিছে যিমান চৰকাৰ আহিছে সেই সকলো চৰকাৰে ইয়াৰ বাবে দায়ী। কিন্তু বৰ্তমানে যিটো পৰিস্থিতি হৈ আছে, এইটো বৰ্তমান যিটো চৰকাৰ আছে এইটোৱেই দায়ী, কাৰণ এই চৰকাৰৰ এটা নাৰা আছিল যে বেটি বচাও বেটি পঢ়াও অভিযান, আৰু এইটো সময়ত যদি আমাৰ নাৰীসকল ইমান অসুৰক্ষিত হয় আমাৰ দেশত, ইমান বিপদজনক পরিস্থিতি থাকে, তেতিয়াহলে এই সরকারের মানে যেটু বিফলতা এইটু একদম স্পষ্টকৈ প্রমাণ পাই আছে। অকল মুসলিমে কিছুমান মানুহৰ বাবে গোটেই ভারতবাসী বিশ্বর আগত লজ্জানত হৈছে, আর সরকারে এইবিলাক কঠোর হাতেরে দমন করব লাগে, কঠোর শাস্তি দিয়ে এইবিলাক বন্ধ করব লাগে, নহলে কেইজনমান মানুহৰ বাবে আমি ভারতবাসীয়ে গোটেই বিশ্বর আগত নিজের মান সন্মান হেরুয়াব লাগিব। আমাৰ আশে পাশে যদি এনেকুৱা ঘটনা হয়, এইবিলাক আমি ৰোধ কৰিব লাগিব, কাৰণ পাকিস্তানক আমি অনুন্নত দেশ বুলি কওঁ, কিন্তু নাৰী সুৰক্ষাৰ ক্ষেত্ৰত পাকিস্তান আমাতকৈও আগত, পাকিস্তানত নাৰী আমাতকৈ আৰু বেছি সুৰক্ষিত। গতিকে আমি পাকিস্তানৰ লগতো নোৱাৰিলোঁ, আমি এইটো চেষ্টা কৰিব লাগে যে আমাৰ ভাৰতৰ নাৰী যে আটাইতকৈ বেছি সুৰক্ষিত, এইটো আমি বিশ্বৰ আগত কৰি দেখুৱাব লাগিব। আৰু অহাবাৰ যেতিয়া এনেকুৱা ছাৰ্ভে প্ৰকাশ পায়, তেতিয়া ভাৰত যে এখন সুৰক্ষিত ৰাষ্ট্ৰ, সেইটো লিষ্টত যাতে আমাৰ নামটো আহে। সঁচাকৈ এই ছাৰ্ভেটো দেখাৰ লগে লগে স্পেচিয়েলি মোৰো বহুত বেয়া লাগিছে, কাৰণ আমি ভাৰতবৰ্ষক এখন বিকাশশীল দেশ বুলি কওঁ, কিন্তু যত বিশ্বই জানে যে আমাৰ নাৰী ইয়াত সুৰক্ষিত নহয়, বা নাৰীৰ বাবে ভাৰতবৰ্ষ হৈছে আটাইতকৈ বেছি বিপদজনক দেশ, বা বিদেশী যিবিলাক পৰ্যটক আহে এইবিলাকেও এনেকুৱা যদি ফিল হয়, তেওঁলোক কিন্তু ভাৰতবৰ্ষত কেতিয়াও নাহে, কাৰণ তেওঁলোকে ভয় কৰিব যে ভাৰতত গ'লে নিজৰ মান সন্মান বচোৱাটো টান হৈ পৰিব। যদি আপোনাৰ এই বিষয়ে কিবা ৰায় থাকে, তেতিয়াহ'লে আপুনি আমাক কমেণ্টত জনাব পাৰে। এইখিনিয়েই আছিল আজিৰ ভিডিঅ'ত। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে, তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি মোক কিবা প্ৰশ্ন কৰিব বিচাৰে তেতিয়াহ'লে আস্ক এছ লিখি পেলাই কমেণ্টৰ তলত প্ৰশ্ন কৰিব। যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনীয়া, আৰু কৈ থাকিব জয় আই অসম।